আমি তিনি দিনত দুটাকৈ বনৰীয়া হাতী মৃত্যুমুখত পৰিছে, কি ক'ব, কেনেকৈ কি কাৰণে মৰিছে বুলি আপোনাৰ? আজি যোৱা 4 তাৰিখে, ইনফেক্ট 3 তাৰিখে আমাৰ হাতী এটা মৃত অৱস্থাত পোৱা হ'ল, মাইকী হাতী, প্ৰায় 8 বছৰীয়ামান আছিলে। এইটো হ'ল আপোনাৰ নামচাং ৰোডৰ ভিতৰত, আমাৰ দিহিং পাটকাই নেশ্যনেল মানে ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত, প্ৰায় ৰাস্তাৰ পৰা 5 কিলোমিটাৰমান ভিতৰত মৃত হাতীটো উদ্ধাৰ কৰালে আমাৰ হিচাপে। তাৰপিছতে এইটো অবজাৰ্ভ কৰি দেখা গ'ল যে যিটো চিমটম দেখা গৈছে মানে অলপ সন্দেহ হয়। আমাৰ যি ভেটেনেৰি ডক্টৰ আহিলে তেখেতসকলে সন্দেহ কৰি ক'লে যে এইটো এনথ্ৰেক্সৰ লক্ষণ এটা আছে, সেইকাৰণে আমি ততাতৈয়াকৈ সেইখিনি চেম্পল কালেক্ট কৰি আমি গুৱাহাটী পঠালোঁ, হেৰি কনফাৰ্মেশ্যনৰ কাৰণে ভেটেনেৰি কলেজ আৰু ফৰেঞ্চিকলৈ পঠালোঁ। আৰু তাৰ পিছদিনা যোৱা 5 তাৰিখে আকৌ এটা তাৰ প্ৰায় 1 কিলোমিটাৰমান আঁতৰত আৰু এটা হাতী পোৱা গ'ল। সেইটো হাতী একেটা লক্ষণেই দেখা গৈছে, সেইকাৰণে আমি এতিয়া এইটো বিষয়ে আমি যিখিনি প্ৰিকচনাৰী মেজাৰ ল'ব লাগে আমি অলৰেডি লোৱা হৈছে। আৰু যিহেতু এইটো এনথ্ৰেক্স বুলি সন্দেহ কৰাইছে, হাতীকেইটা আমি জ্বলাই দিয়াৰ ব্যৱস্থা কৰিছোঁ, জ্বলাই দিছোঁ। আৰু ইমিডিয়েটলি আমি এতিয়া যদি কনফাৰ্মেশ্যন হয় আমি গোটেই এই এলেকাটোত এনথ্ৰেক্সৰ প্ৰতিষেধক আমি ইউজ কৰিব লাগিব, ভেকচিন দিব লাগিব। তাৰ কাৰণে আমাৰ জিলা ভেটেনেৰি অফিচাৰে অলৰেডি গুৱাহাটীৰ লগত যোগাযোগ কৰিছে। আমি জাষ্ট ৱেট ৰখি আছোঁ হেৰিৰ কাৰণে, কনফাৰ্মেশ্যনৰ কাৰণে। এইটো মানে ভাইৰাছজাতীয় বেমাৰটো, এইটো খুচুৱাৰ চান্স আছে, কিন্তু খুব কমহে বস্তুটো। এতিয়া যিহেতু আমাৰ সৌভাগ্য যে আমি গোটেই ভিতৰত আমাৰ আছে, গোটেই মানে ইনচাইড বহুত ভিতৰত, য'ত মানে আমাৰ ঘৰচীয়া জীৱ জন্তু তালৈ নাযায়। যদি আমি দাঁতকেশীয় অঞ্চলত হোৱাহেঁতেন তেতিয়া অলপ চিন্তিত হ'বলগীয়া হ'লহেঁতেন। বেলেগ জীৱ জন্তু মানে ঘৰচীয়া জীৱ জন্তু তাৰ ওচৰত যদি যায় তেনেকুৱা এটা সন্দেহ আছে, কিন্তু আমি প্ৰতিষেধক দিয়াৰ লগে লগে এইটো পৰা আমি উদ্ধাৰ হ'ম। আৰু যিহেতু ভিতৰত আছে তাৰ কাৰণে আমি বহুখিনি ছেফ ছাইডত আছোঁ। যিহেতু মানে এলিফেণ্ট কৰিডৰ বুলি জনাজাত, সেইটো এলিফেণ্ট কৰিডৰ নহয়, এইটো এলিফেণ্ট হেবিটেট, সেইটো হাতীৰ বসতি এৰিয়া। তেনেস্থলত বিপদ আহিব নেকি? নাই নাই, সেই বস্তুটো হ'ল হাতীৰ বসতি এৰিয়া, হাতীখিনি আছে, কিন্তু আমাৰ কনচাৰ্ণ হ'ব আমি আমাৰ যিখিনি ঘৰুৱা জীৱ জন্তু আছে সেইখিনি লৈ আমাৰ কনচাৰ্ণ, সেইখিনি আমি ৰক্ষা কৰাৰ কাৰণে প্ৰতিষেধক ব্যৱস্থা কৰিম। ইমিডিয়েটলি তেওঁলোকে অলৰেডি হেৰি কৰি থৈছোঁ, যোগাযোগ কৰি ৰাখিছে। খালি আমি ভাবিছোঁ অহা কাইলৈ সোমবাৰৰ ভিতৰত আমাৰ হেৰিটো আহিব, চেম্পলটো ৰিজাল্টটো আহিব। যদি চেম্পল ৰিজাল্ট আহে ততাতৈয়াকৈ আমি ভেকচিনেশ্যনৰ ব্যৱস্থা কৰি দিম।